जुरोनिया जैना को दो मुझे मन हीलो एंधारा हिमाना भाली मून तार रोद भी আচলতে তেওঁৰ দেহত টোপনি যোৱা ঔষধ চিৰিঞ্জেৰে অত্যাধিক পৰিমাণে পুষ্ট কৰাৰ কাৰণে তেওঁ এনেকুৱা বিহেভ কৰিছে। তেখেতে কাকোকে চিনি পোৱা নাই, কি কৈ আছে তাকো নেজানে। এক প্ৰকাৰৰ মেমৰি লছ বুলিয়ে ক'ব পৰা যায়। কি তাৰ মানে মায়েকী আমাক আৰু কেতিয়াও চিনি নাপাব? শ্বিলঙৰ পৰা ডাক্তৰক দেখুৱাই অহা কেইদিন হৈছে। আসল কথা হল তাই নিজৰ গিৰিয়েকটোকো বিশ্বাস নকৰে। তুমি এবাৰ কি কৈছা হে? নহলেনো কি, আমি গম নোপোৱাকৈ তাই দেউতাক লুকাই চুকৈ ডাক্তৰৰ ওচৰলৈ লৈ গৈছে। কথাবোৰ ক'বলৈকে তাই মানা কৰিব লাগিব। এতিয়া ঘৰখনৰ তাই একমাত্ৰ মানুহ হল দেউতা, তাৰ বাহিৰে তাই কাকো বিশ্বাস নকৰে। মায়ে হেনো কিবা কথাত বেছিকৈ চক খাইছে। মই জনাত মায়ে এটা কথাতে জীৱনত ডাঙৰ চক খাইছে। কি কথাত? তোমাৰ লগত মই সম্পৰ্কত থকা। তোমাৰ আৰু মোৰ যদি একো সম্পৰ্ক নাথাকিলেহেঁতেন তেতিয়াহ'লে আজি হয়তো মাৰ এনে অৱস্থা কেতিয়াও দেখিব লগা নহ'ল। মই ভবাৰ দৰে তেওঁ বৰ চকু হ'লে কেতিয়াবা আমাৰ দৰে এই ৰঙীন পৃথিৱীখন দেখিবনে? সঁচা কথা ক'ব গ'লে তেওঁ কেতিয়াও চকুৰে নেদেখিব। অৰুন্ধতীয়ে মোক সকলো কথা কৈছে। হাজবেণ্ড এণ্ড ৱাইফ হিচাপে তোমালোকৰ মাজত সম্পৰ্ক যে অতি ভাল, ইজনে আনজনক বুজি পোৱা, সেইবোৰ মই কোৱা কথা নহয়, তোমাৰ ৱাইফ অৰুন্ধতীয়ে কোৱা। বেয়া নাপাবা, তোমাক কথা এটা সোধো। সোধাচোন। প্ৰণৱৰ লগত বিয়া হৈ তুমি সঁচাকৈ সুখীনে? কথাষাৰ এনেহে সুধিছো, মানে বহু মানুহে এৰেঞ্জ মেৰেজত বিলিভ নকৰে। কাইলৈ ময়ো কাৰোবাৰ লগত বিয়া হ'ব লাগিব, গতিকে তোমালোকৰ এক্সপিৰিয়েঞ্চ আছে বাবেহে সুধিছো। মইতো সুখী, কাৰণ এখেতে মোৰ বহুত যত্ন লৈছে। আচলতে মানুহৰ জীৱনৰ সুখখিনি নিজে বিচাৰি ল'ব জানিলেই হ'ল। যদি তোমাৰ আৰু অৰুন্ধতীৰ মাজত সকলো ঠিকেই আছিল তেতিয়াহ'লে তুমি মোক ইমান এনে ফাঁকি দি আছিলা কিয়? যদি তোমালোকৰ মাজত সকলো ভালে আছে বুলি গম পালোহেঁতেন তেতিয়াহ'লে মই তোমাৰ সংসাৰত নোসোমালো, কাৰণ সেয়া মোৰ বিবেকে নকয়। এইবোৰ মিছা কথা শ্ৰুতি। অৰুন্ধতীৰ লগত বিয়া হোৱাৰ ইমান দিনৰ পাছতো মোৰ তাইৰ লগত কোনো ধৰণৰ মানসিক বা শাৰীৰিক সম্পৰ্ক নাই। গড প্ৰমিছ, প্লিজ ট্ৰাই টু আণ্ডাৰষ্টেণ্ড। তোমাৰ আৰু বহুত হ'ল, তুমি কিন্তু ভাল অভিনয় কৰিলা। কিন্তু ভগৱানে তোমাক আজি ধৰা দি দিলে। তোমাক আৰু অৰুন্ধতীক মই যি অৱস্থা দেখিছো তাৰ পাছত মই আৰু কোনো পধ্যই বিশ্বাস নকৰোঁ। শ্ৰুতি, তুমি অৰুন্ধতীৰ লগত সুখী থাকা, মই তোমালোকক আৰু ডিষ্টাৰ্ব নকৰোঁ। তুমি মোৰ লাইফৰ পৰা একেবাৰে গুচি যোৱা। কেইদিনমান হয়তো মোৰ অশান্তি হ'ব, মই তোমাক মিছ কৰিম, মোৰ দুখ লাগিব, কিন্তু সময়ত মই এডজাষ্ট হৈ যাম, সময় সকলো ঠিক কৰি দিব। চোৱা শ্ৰুতি, তুমি মোৰ কথাবোৰ বুজিবলৈ চেষ্টা নকৰা কিয়? তোমাৰ জেঠাই হয়তো মোক পচন্দও কৰিছিল, হয়তো তেওঁ আমাৰ বিয়া হোৱাটোও বিচাৰিছিল, কিন্তু তুমি তেনে হ'বলৈ নিদিলা, কাৰণ তুমি মোক পত্নীৰ স্থানত বিচৰাই নাছিলা। কি এই কথা? তোমাৰ জেঠাইৰ লগত মই কথা পাতি অনুমান কৰিছোঁ, কিন্তু তুমি মোৰ লগত এনেকুৱা কৰা, ভগৱানে তোমাক শিক্ষা দিব। মোৰ এতিয়া বহুত কামেই বাকী আছে, মই এতিয়া মোৰ কামবোৰত মন দিওঁ। মাত্ৰ তুমি মোৰ লগত যি কৰিলা তেনে কাম আৰু কাৰো লগত নকৰিবা। আহিছোঁ। বোৱাৰী। ককা। ই বাবাই তোমালৈ ফোন কৰিছিল নেকি? ইয়াৰ দায়িত্ববোধটো এতিয়াও কমি আছে। নাই ককা, এনেই কৰে। এতিয়া হয়তো শ্ৰুতি মাকৰ লগত ব্যস্ত থকাৰ বাবে আহৰি পোৱা নাই। কিন্তু সি
এইখন ক্লিনিকতে তোমাৰ চকু পৰীক্ষা কৰি নিয়া কথাটো বাৰু সঁচানে? তুমি কি ভাবা, সি ইয়ালৈকে আহিছিল নে? মইনো কেনেকৈ জানিম ককা, মইতো তেওঁৰ লগতহে আহিছিলোঁ। মোৰ ঠিক মনত আছে ৰিপৰ্টখনত এইটো ক্লিনিকৰ নামেই আছিল, কিন্তু ডাক্তৰগৰাকীয়ে কি হ'ল আকৌ তোৰ? আচলতে মই গম পাই গ'লো, মই কিবা পাপৰ ফলতে জন্ম হ'লো। অঁ, নহ'লে মোৰ জীৱনত ইমান অশান্তি হয়নে কচোন? আৰে, এফালে সমস্যাবোৰ শেষ হয়হে আনফালে আৰু এটা আৰম্ভ হয়, এইটো কিবা জীৱন হ'ল নেকি? এতিয়া আকৌ কি হ'ল তোৰ? ব্ৰেকআপ। ব্ৰেকআপ? অঁ, শ্ৰুতি মোক এৰি গুচি গ'লগৈ, মোক ভুল বুজিলে তাই। সমীৰণ, মই শেষ শেষ মই কি ভাবিছিলোঁ, অৰুন্ধতীৰ লগত বিয়া হ'লে মোৰ টেনশ্যন কমিব, ওলোটা বাঢ়িছে। একমাত্ৰ অৰুন্ধতীৰ কাৰণে শ্ৰুতি মোক এৰি গুচি গ'লগৈ। আৰে কি হৈছে মই একো বুজি পোৱা নাই, ঐ ভালকে বুজাই কচোন। মানুহবোৰ বহুত জটিল দেউতা, মই বৰ্ণক বুজাত অলপ দেৰি কৰি দিলো। আজি দেখোন এইখন ক্লিনিকলৈ যাওঁতে অৰুন্ধতীক তাৰ ডাক্তৰগৰাকীয়ে চিনি নাপালে। তেখেতে ক'লে অৰুন্ধতী তালৈ যোৱাৰ কোনো ৰেকৰ্ডেই নাই। তই সঁচাকৈ বাৰু অৰুন্ধতীক ডাক্তৰৰ ওচৰলৈ নিছিলি নে মোক নিছিলি বুলি ফাঁকিয়ে দিছিলি? সঁচাকৈ কচোন, কথাটোৰ ৰহস্য কি? নে তই অৰুন্ধতীয়ে চকুহালৰ দেখাটো বিচৰা নাই? মই ঠিক অনুমান কৰিছোঁ, অৰুন্ধতীয়ে এই গোটেই গণ্ডগোলখন লগাইছে। তাই হয়তো অনুমান কৰিব পাৰিছে যে শ্ৰুতি আৰু মোৰ মাজত কিবা এটা সম্পৰ্ক আছে, সেইকাৰণে শ্ৰুতিৰ লগত মোৰ ব্ৰেকআপ কৰিবলৈ অৰুন্ধতীয়ে তাইৰ আৰু মোৰ সম্পৰ্কটো বেছি ভাল বুলি শ্ৰুতিৰ আগত কৈছে। খেলি মেলি তই নিজেই লগাইছ? আৰে জীৱনটো কিমান জটিল কৰি পেলাই বোলে তোক কিহে পাইছিল হা? তাইক মোৰ ৱাইফ বুলি নকবি দেই। সমাজে যি বুলি ভাবে ভাবক, অৰুন্ধতীক মই পত্নীটো বাদেই মোৰ পৰিয়ালৰ সদস্য বুলিও নাভাবোঁ। মই ভবাৰ দৰে যদি অৰুন্ধতীয়ে সঁচাকৈ শ্ৰুতিৰ আগত মোৰ কথা কিবা লগাইছে, তেতিয়াহ'লে তই চাই থাক মই কি কৰোঁ। মোৰ জীৱনত অৰুন্ধতীয়ে শ্ৰুতিৰ ঠাই কেতিয়াও ল'ব নোৱাৰে। মই অৰুন্ধতীক কেতিয়াও শান্তিত থাকিবলৈ নিদিওঁ। ডক্টৰ, অনুৱে কিয় তেনেকুৱা কৰিছে? মোক চিনি পোৱা নাই নেকি? এতিয়া তেওঁ নিজৰ ছোৱালীজনীকো চিনি পোৱা নাই। ডক্টৰ, আচলতে হৈছে কি? মোক কিন্তু বৰ ভয় লাগিছে। নাই, তেওঁ কি কৈ আছে নিজেও নাজানে, আচলতে তেওঁ কাকোকে চিনি পোৱা নাই। প্লিজ আপুনি অলপ ধৈৰ্য ধৰক, মই টেষ্টবোৰ কৰি লওঁ, ঠিক আছে? এইটো ফাইল চাওক দেউতা, আমাৰ বাগানৰ যোৱা বছৰৰ সকলো লাভ লোকচানৰ হিচাপ ইয়াতেই আছে। কেইখনমান বাগান পুৰণি হৈছে, গছবোৰ বুঢ়া হোৱাৰ কাৰণে পাতবোৰ কমি আহিছে, সেইবোৰ ঠাই চিকুণাই নতুনকৈ গছপুলি ৰোপণ কৰিব লাগিব। হয় দেউতা, মই আপোনাক তাকে ক'ম বুলি ভাবিছিলোঁ। ককা, চাহ আনিছোঁ জেঠু। অৰুন্ধতী, তুমি চাহ কিয় আনিলা? বিনয় আনিলেও হ'লহেঁতেন। বাবা, তোক কথা এটা সুধিবলগীয়া আছে। সকলো আছে, ভালেই হ'ল। হয়, তই অৰুন্ধতীক চকু চিকিৎসা কৰিবলৈ জানমাৰি কোনখন ক্লিনিকলৈ গৈছিলি?
কোনোবা মহিলা ডাক্তৰ এগৰাকীয়ে চোৱা বুলি যে কৈছিলি? হয় ককা। মোক ৰিপৰ্টত পঢ়িবলৈ দিয়া ক্লিনিকখনে নহয় জানো? হয়, ৰিপৰ্টটো তাৰ পৰাই আনিছিলোঁ। কতা আজি দেখোন সেইখন ক্লিনিকলৈ যাওঁতে অৰুন্ধতীক তাৰ ডাক্তৰগৰাকীয়ে চিনি নাপালে। তেখেতে ক'লে অৰুন্ধতী তালৈ যোৱাৰ কোনো ৰেকৰ্ডেই নাই। সঁচাকৈ বাৰু অৰুন্ধতীক ডাক্তৰৰ ওচৰলৈ নিছিলি নে মোক নিছিলি বুলি ভাগিয়ে দিছিলি? সঁচাকৈ কচোন কথাটোৰ ৰহস্য কি? নে তই অৰুন্ধতীয়ে চকুহালে দেখাটো বিচৰা নাই? তোক কিবা এটা সুধি আছো, কি ভাবিছ? অৰুন্ধতীক তালৈ নিছিল নে নাই মোক সেইটো উত্তৰ লাগে। তই তাইক তালৈ নিয়া হলে তেওঁলোকে আকৌ সকলোবোৰ টেষ্ট নকৰিলেহেঁতেন। ককা, আজি তুমি মোক অবিশ্বাস কৰিলা। অৰুন্ধতীয়ে নিজে ক'ব। কোৱা অৰুন্ধতী, মই তোমাক ডক্টৰৰ ওচৰলৈ নিছিলোঁ নে নাই? মই ককাক নিয়া বুলি কৈছোঁ। ককা, তুমি আজি মোক এনেকৈ কিয় ক'লা? অৰুন্ধতীয়ে চকু হালেৰে দেখাটো মই নিবিচাৰিম কিয়? ৰবা, সেই ক্লিনিকৰ নাম্বাৰটো মোৰ লগতে আছে, মই এতিয়াই তেওঁলোকলৈ ফোন কৰিম। তোমালোকৰ আগতে ফোন কৰিম। হেল্ল' দাদা, মই বৰ্ণৱ চৌধুৰীয়ে কৈছোঁ, চিনি পাইছে নহয়? অহ, তোমাক আকৌ কিয় চিনি নাপাম? আৰু চিনি পোৱা নোপোৱাৰ কথা সুধিলি যে, আৰু কি হ'ল দাদা? কিয়, আপোনালোকৰ ক্লিনিকলৈ মই মোৰ পত্নীক লৈ গৈছিলোঁ, অৰুন্ধতী চৌধুৰী। ঐ, পাগল হৈছ নেকি? তোক আজি দেখোন লগ পাইছিলোঁ, আৰু মোকনো লগ পাবলৈ ক'ত অৰুন্ধতীক আনিছিলি? মনে মনে থাকক, মই আপোনাক যি কৈছোঁ তাৰ উত্তৰ দিয়ক। আপোনালোকৰ ক্লিনিকলৈ মই মোৰ পত্নীক লৈ গৈ চকুৰ পৰীক্ষা কৰাইছিলোঁ নে নাই? মোৰ চকুৰ ক্লিনিকত অৰুন্ধতীৰ চকুৰ পৰীক্ষা? মোৰ ক'ত চকুৰ ক্লিনিক এখন আছে? অঁ, যদি নিছিলোৱে তেতিয়াহ'লে কিয় সেই একেগৰাকী মানুহক মোৰ ককাই আপোনালোকৰ হস্পিটেললৈ লৈ যাওঁতে ডক্টৰে চিনি নাপাওঁ বুলি ক'লে? একেবোৰ পৰীক্ষাকে আকৌ কৰালে? এয়া কি টকা ঘটাৰ আপোনালোকৰ নতুন কৌশল নেকি? আৰে, হৈছে কি তোৰ? আৰু মই টকাৰ কাৰণে অৰুন্ধতীৰ চকুৰ পৰীক্ষা কেতিয়া কৰালোঁ? আৰু কি পৰীক্ষা? কি যে বকি আছ নহয়। বাবা, হ'ব, তই ফোনটো ৰাখ। চোৱাচোন ককা, কেনেকৈ তেওঁলোকে মানুহৰ জীৱনৰ লগত বেপাৰ কৰে। কেইটামান টেষ্টত পোৱা টকাৰ লোভত তেওঁলোকে এনেকুৱা এটা মিছা কথা ক'ব লাগেনে? তাত থকা সেই বগাকৈ বাইদেউগৰাকীয়ে অৰুন্ধতীৰ পৰীক্ষা কৰিছিলে। তাত দুজন নে তিনিজন ডক্টৰ বহে, লগতে মহিলা ডক্টৰ দুগৰাকীও বহে। তেওঁলোকে দিয়া ৰিপৰ্ট মোৰ লগতে আছে, তেওঁলোকে মিছা কথা ক'লেই হ'ব নেকি? হয় দেউতা, আজিকালি এনেকুৱা কেছ বহুত হয়। পইচাৰ কাৰণে তেওঁলোকে চিনি নাপাওঁ বুলি কোৱাটো একো ডাঙৰ কথা নহয়। হ'ব, এতিয়া আকৌ সেইবোৰ সুধিবলৈ তালৈ যাব নালাগে। তালৈ গৈ কাজিয়া পেচাল কৰি বদনাম চপাই ল'ব নালাগে। এতিয়া যা, বোৱাৰী, তুমিও যোৱা। ঠিক আছে। চাচোন জেঠাই, মই অৰুন্ধতীক ডক্টৰৰ ওচৰলৈ লৈ যোৱা কথাটো ককাই বিশ্বাস কৰা নাই। মই হেনো অৰুন্ধতীৰ চকু হাল ভাল হোৱাটো বিচৰা নাই। মই যে অৰুন্ধতীক শ্বিলঙৰ ডক্টৰক দেখুৱাইছিলোঁ, তাৰ পাছতো ককাই যে তাইক আকৌ ডক্টৰৰ ওচৰলৈ লৈ গ'ল, সেইটো কি বুজায়? তাকো কোনেও একো গম নোপোৱাকৈ এবাৰ হ'লেতো কোনোবাই মোক এই কথাটো জনাব পাৰিলেহেঁতেন। তোক জনাবলৈ মইনো কথাটো জানিছিলোঁ কেতিয়া? মা, তুমি আমাক কেতিয়া চিনি পোৱা হ'বা? তুমি নাথাকোঁতে কেনেকৈ দিন ৰাতি কটাইছিলোঁ একো কমেই পোৱা নাছিলো। কথাটো কি, ইয়াৰ মিছাই বেছি হ'ল নেকি? এইবিলাক কি উল্টা ফুল্টা বকিলে? ইয়াৰ লগত থাকিলে মই কেতিয়াবা পাগল হৈ যাম। আকৌ ফোন কৰিলে যে, বেয়া নাপাবি,
ককাৰ ওচৰত বেয়াকৈ ফচি গৈছিলোঁ। সেইকাৰণে তোক ফোন কৰি ককাক শুনাই গালি পাৰিলোঁ যাতে ককাই মোক বিশ্বাস কৰে। আচ্ছা, মই গম পাইছিলোঁ এনেকুৱা কিবা এটা যে হ'ব লাগিব। ঐ, মোক এতিয়া দেখোন সমস্যাই পাছ নেৰা হৈছে, ঘৰতো বাহিৰতো। একো নহয় দে, সময়ত চব ঠিক হৈ যাব। তই মোক ফোন কৰাৰ দৰে আহি থকা সমস্যাবোৰকো ক্ৰছ কানেকশ্যন কৰাই দে। এতিয়া থ। ঠিক আছে, গুড নাইট। কাম নাই। জেঠাই, আজি মোৰ মনটো বহুত দুখ লাগিছে জান। নিজকে এই ঘৰখনত কিবা অচিনাকি অচিনাকি মানুহ যেন লাগিছে। এইবোৰ তই কি কৈছ বাবা? অৰুন্ধতীক মই ডক্টৰৰ ওচৰলৈ লৈ যোৱা কথাটো ককাই মোক বিশ্বাস কৰা নাই। কি, তোক অবিশ্বাস কৰিছে? চাচোন জেঠাই, মই অৰুন্ধতীক ডক্টৰৰ ওচৰলৈ লৈ যোৱা কথাটো ককাই বিশ্বাস কৰা নাই। মই হেনো অৰুন্ধতীৰ চকু হাল ভাল হোৱাটো বিচৰা নাই। মই যে অৰুন্ধতীক শ্বিলঙৰ ডক্টৰক দেখুৱাইছিলোঁ, তাৰ পাছতো ককাই যে তাইক আকৌ ডক্টৰৰ ওচৰলৈ লৈ গ'ল, সেইটো কি বুজায়? তাকো কোনেও একো গম নোপোৱাকৈ এবাৰ হ'লেতো কোনোবাই মোক এই কথাটো জনাব পাৰিলেহেঁতেন। তোক জনাবলৈ মইনো কথাটো জানিছিলোঁ কেতিয়া? দেউতাই যে তোক কেনেকৈ কৈছে এয়া নিশ্চয় দেউতাই নিজৰ মগজুৰে কোৱা নাই। এইবোৰ সকলো তোৰ শ্ৰীমতীৰে কাম। আজি ডাক্তৰৰ ওচৰলৈ যোৱা কথাটোতো মই গমেই নাপাওঁ। তই ডাক্তৰৰ ওচৰৰ পৰা অনা ৰিপৰ্টটো অৰুন্ধতীয়ে বিশ্বাসেই কৰা নাই। আমি গম নোপোৱাকৈ তাই চাগে দেউতাক কথাবোৰ কৈছে, আৰু সেইকাৰণে অৰুন্ধতীক দেউতাই ডাক্তৰৰ ওচৰলৈকে লৈ গৈছে। ঘৰখনত যে এইবোৰ কি আৰম্ভ হৈছে মই নাজানো। মোৰ কিন্তু এই ঘৰখনত থাকিবলৈ একেবাৰে মন নোযোৱা হৈ আহিছে। হয় দে, মৰম চেনে আন্তৰিকতা বুজি নোপোৱা ছোৱালী এজনী ঘৰ সোমালেহি। বাবা, মোৰ এতিয়া বহুত ভয় হৈছে। তই যদি কেনেবাকৈ সলনি হৈ যাও। তই এইবোৰ কি কৈছ জেঠাই? মই কিয় সলনি হ'ম? মই কেতিয়াও সলনি নহ'ম। তই চিন্তা নকৰিবি। মা, তুমি আমাক কেতিয়া চিনি পোৱা হ'বা? তুমি নাথাকোঁতে কেনেকৈ দিন ৰাতি কটাইছিলোঁ একো গমেই পোৱা নাছিলোঁ। বিশ্বাস কৰা, এতিয়া অপেক্ষা মাথো তোমাৰ মাতটো এবাৰ শুনা। এবাৰ মাজনী বুলি মোক কেতিয়া মাতিবা? মই আগ্ৰহেৰে ৰৈ আছোঁ মা। তুমি মোক এবাৰ গালি পাৰিবানে? এবাৰ। ধীমি ধীমি জলে সকামক সাকি।